ৰূপাঞ্জলি ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰা ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চাব। আজি মই বনাব লৈছোঁ কণী, আলু, কচু আৰু নৰসিংহ পাতেৰে এটা টেষ্টি ৰেচিপি। মই কণী আলু কচু সেই মই কুকাৰত বইল কৰি ল'ম। এতিয়া মই কণীকেইটা ভাজি আছোঁ। তেলখিনি গৰম কৰি লৈ মই হালধি দিছোঁ আৰু আলু কচু সেই দি দিছোঁ মই। আৰু মই এয়া নৰসিংহ পাত আৰু মানিমুনি লৈছোঁ, ডাঙৰ মানিমুনি। মই এইখিনি এতিয়া বটি কেনে দি দিম আঞ্জাত। আৰু মই এতিয়া গৰম পানী দিছোঁ। এতিয়া মই খুন্দি লোৱা নৰসিংহ পাত আৰু মানিমুনি পাতখিনি দি দিছোঁ। আৰু কণীকেইটা দি দিছোঁ মই। আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ মই। এতিয়া আমাৰ আঞ্জাখন প্ৰায় হ'বলৈ ধৰিছে। এয়া আমাৰ কণী, আলু, কচু, নৰসিংহ পাত, মানিমুনি পাতেৰে বনোৱা আঞ্জাখন ৰেডি হৈ গ'ল। এনেকুৱাকৈ খাই বহুত বেছি টেষ্টি লাগে। ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈ আকৌ লগ পাম নতুন নতুন ৰেচিপি লৈ। আজিলৈ ইমানে।